নমস্কাৰ, মই প্ৰাঞ্জলে আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ মই লৈ আহিছোঁ এটা নতুন ৰেচিপি। আজি আপোনালোকক মই বনাই দেখাবলৈ লৈছোঁ বাঁহৰ গাজ, ৰঙালাও, জিকা, বুট দাইলৰ এটা ৰেচিপি। তাৰ কাৰণে মই গোটেইখিনি বস্তু লৈ লৈছোঁ। আপোনালোকে দেখিছে সকলোখিনি মই বস্তু লগত লৈ লৈছোঁ। বুট দাইলখিনি মই আধা ঘণ্টা পানীত তিয়াই থৈছিলোঁ। তিয়াই থোৱাৰ পিছত মই ইয়াত টুকি লৈছোঁ। এয়া মই কলখাৰ লৈছোঁ। তাৰপিছত এতিয়া মই কেনেধৰণে প্ৰস্তুত কৰোঁ আপোনালোকে যদি সম্পূৰ্ণৰূপে চাব। তাৰ আগতে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত যিটো বেল আইকন আছে সেই বেল আইকনটো প্ৰেছ কৰিব। এতিয়া আপোনালোকে দেখিছে প্ৰথমতে মই কেৰাহীখন গৰম হোৱাৰ লগে লগে ইয়াত মিঠা তেল দিছোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে মই ইয়াত কেইটামান পাঁচফোৰণ দি দিছোঁ। তাৰপিছত মই ইয়াত পিঁয়াজ আৰু জলকীয়া এটা দিছোঁ। তাৰপিছত এইখিনি ভাল ধৰণে মই ভাজিব লাগিব। আপোনালোকে দেখিছে মই যিধৰণে ভাজিছোঁ সেইধৰণে আপোনালোকে ভাজিব। তাৰপিছত মই যিখিনি জিকা আৰু ৰঙালাও লৈছিলোঁ সেইখিনি মই ইয়াত দি দিছোঁ। আপোনালোকে দেখিছে মই জিকা আৰু ৰঙালাওখিনি দি দিছোঁ। এনেধৰণে যদি আপোনালোকে বাঁহৰ গাজ প্ৰস্তুত কৰে খাবলৈ খুবেই সুন্দৰ হয়। মই যদি খাই খুবেই ভাল পাওঁ, সেইকাৰণে এই ৰেচিপিটো আপোনালোকলৈ আগবঢ়াইছোঁ। আপোনালোকে দেখিছে মই ৰঙালাও আৰু জিকাখিনি অলপ ভাজি লৈছোঁ। তাৰপাছত ইয়াত মই দিব লাগিব বাঁহৰ গাজখিনি। তাৰপাছত মই বাঁহৰ গাজখিনিও দি ভাল ধৰণে ভাজিব লাগিব। মই যিহেতুকে হলুকা বাঁহৰ গাজ লৈছোঁ, এতিয়া যিহেতুকে গাজ সকলোতে পায়, সেইকাৰণে এই ৰেচিপিটো আপোনালোক মই বনাই দেখাইছোঁ। মই বাঁহৰ গাজখিনি দি দিছোঁ। দিয়াৰ পিছত মই দেখুৱাৰ ধৰণে আপোনালোকে সংমিশ্ৰণ কৰিব। এয়া মোৰ প্ৰায় সংমিশ্ৰণ হৈ গৈছে। আপোনালোকে দেখিছে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব, মাজত স্কিপ নকৰিব, তেতিয়া আপোনালোকে সম্পূৰ্ণ প্ৰচেছটো জানিব পাৰিব। যদি আপোনালোকে মাজত স্কিপ কৰে আপোনালোকৰ বনোৱাত অসুবিধা হ'ব, সেয়েহে আপোনালোকে ভিডিঅ'টো ভাল ধৰণে চাব। আপোনালোকে দেখিছে এতিয়া মই ইয়াত দি দিছোঁ বুট দাইল। এইখিনি বুট দাইলখিনি দিয়াৰ পাছত ভাল ধৰণে সংমিশ্ৰণ কৰিব লাগিব লৰাই লৰাই। মই যিধৰণে দেখাইছোঁ সেইধৰণে আপোনালোকে সংমিশ্ৰণ কৰিবলৈ চেষ্টা কৰিব। তাৰপাছত ইয়াত মই দিব লাগিব নিমখ, হালধি। মই এচামুচ নিমখ দিছোঁ আৰু এচামুচ হালধি দিছোঁ। তাৰপাছত মই যিখিনি কলখাৰ তিয়াই থৈছিলোঁ কলখাৰখিনি ইয়াত দিব লাগিব। খাৰ দিলে অতি সহজতে সিজি যায়, সেইকাৰণে মই ইয়াত খাৰ ব্যৱহাৰ কৰিছোঁ। আৰু তাৰ সোৱাদটো খুব ধুনীয়া হয়। আপোনালোকে খাৰ দিলে এনেধৰণে বনাই খাই চাব, খুব ধুনীয়া লাগে খাই। এতিয়া মই সংমিশ্ৰণ কৰি হৈ গৈছে। এতিয়া মই ইয়াত দিব লাগিব পানী। মই ইয়াত ঠাণ্ডা পানী দিব পাৰে বা গৰম পানীও দিব পাৰে। মই গৰম পানী দিম। গৰম পানী মই অলপমান দি মই এইখিনি 20 মিনিট সময়ৰ কাৰণে ঢাকি দিব লাগিব, কাৰণ বুট দাইলখিনি সিজোতে সময় লাগে আৰু বাঁহৰ গাজখিনিও সিজিব লাগিব। সেইকাৰণে মই এইখিনি 20 মিনিটমান সময়ৰ কাৰণে ঢাকি দিম। 20 মিনিটমানৰ পাছত এইখিনি সুন্দৰকৈ হৈ যাব। আপোনালোকে দেখিছে মই এতিয়া ঢাকি দিছোঁ। এতিয়া মোৰ 20 মিনিট হৈ গৈছে। এতিয়া মই ইয়াত দাঙি চাওঁ মোৰ হৈছে নে নাই বাঁহৰ গাজখিনি। এয়া চাওক আপোনালোকে মোৰ দাইলখিনি সিজি গৈছে। আপোনালোকে দেখিছে মোৰ ৰঙালাও, জিকা, বাঁহৰ গাজ সকলোখিনি সিজি গৈছে। আপোনালোকে দেখিছে মোৰ ৰেচিপিটো প্ৰস্তুত হৈ গৈছে। এনেধৰণে আপোনালোকেও ঘৰতে প্ৰস্তুত কৰিব পাৰে বাঁহৰ গাজৰ নতুন নতুন যদি আপোনালোকে বনাই খাব পাৰে। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়া প্লিজ মোৰ চেনেল লাইক কৰিব, কমেণ্ট কৰিব, সকলো বন্ধু বান্ধৱ হোৱাটছআপ ফেচবুকৰ জৰিয়তে শ্বেয়াৰ কৰি দিব। আজিৰ পৰা আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।